Hi, this is Sointor from Sunday Special. Bonaya so ami asu paharot asu paharot ami bonaya se gahori mangkhor moza akakhor porokal botor apnal pe dekhi se kenoka hoy ase mane ekdom gunga mari ase aru ami paharot ready korisu etia gahori mangkho. So guys, gahori mangkhor onno efuat ekdom onobuddho upohar aru gahori tu kiman tasty hobo tak lokkhone hobo ami ready korisu paharot botor jehetu obostha ekebare beya botoror মানে ঠান্ডা বতৰৰ মাজতে আমি পাহাৰৰ যি অৱস্থিত হৈ আছো সেই পাহাৰত বহুত ঠাণ্ডা পৰিছে আৰু ঠাণ্ডা তাৰ মাজতে আমি পাহাৰত এতিয়া আৰম্ভ কৰিছোঁ গাহৰি খাবলৈ চৌ গাইজ গাহৰিটো বহুত টেষ্টি হ'ব যেন লাগিছে আৰু গাহৰিটো আমি অলপ দেৰি পিছত গম পাম যে গাহৰি কোৱালিটি বা কোৱান্টিটি আজি কেনেকুৱা হৈছে বহুত দিনৰ মূৰত গাহৰি মাংসৰ আঞ্জা ৰান্ধিছোঁ আৰু সকলোৱে মিলি ৰান্ধি থকা হৈছে আৰু খোৱা হ'ব আজি বতৰ যিহেতু একেবাৰে ঠাণ্ডা ফাগুনৰ যি মানে পৰিৱেশ এজাক বতাহ আৰু কিনকিনীয়া এজাক বৰষুণৰ মাজতে আমি ৰান্ধি আছোঁ গাহৰি ৰান্ধি আছোঁ গাহৰিৰ যি মানে সোৱাদ সঁচাকৈ আছে যেন এক ভাল সোৱাদ হ'ব যেন লাগিছে দেখিছে পাহাৰৰ মোৰ গছবোৰ লঠঙা লঠঙা হৈছে ফাগুনৰ মানে গছৰ যি মানে গছৰ পাত নাই এতিয়া বহাগ আহিছে যিহেতু নতুনকৈ পাত ওলাব চ' গাইজ এনেকুৱা বতৰত খাবলৈ সঁচাকৈ মন যায় একদম গাহৰিৰ যি অদ্ভুত মানে গাহৰিৰ সোৱাদ হ'ব সঁচাকৈ ক'ব লাগিব যে আজি বহুত টেষ্টি হ'ব যেন লাগিছে বিৰাট টেষ্টি হ'ব যেন লাগিছে উলিয়াই এটুকুৰা টেষ্ট কৰি খাই চাব লাগিব খাই চালে গম পাম গাহৰিটোৰ টেষ্ট কিমান হৈছে চ' ফ্ৰেণ্ডছ ৱাও জুই উত্তাপ পুৰা হিট মাৰিছে জুই এবাৰ উলিয়াই লৰাই দে টেষ্টি হ'ব যেন লাগিছে গাহৰিটো আলুবোৰ সিজিলেই এইটো চুলি আছিল টেষ্ট কৰি চাওঁ উফ ইমান ভয়াইছে ইমান হিট গাহৰি এপিচটো উলিয়াইছোঁ টেষ্ট কৰি চাওঁ কেনেকুৱা হ'ব মজা হ'ব যেন লাগিছে দেই খাই চাওঁ ইয়াম্মি মোক কাঠ মাংসটো কাৰণে সেইটো কাৰণে মজা হ'ব যেন লাগিছে বিৰাট টেষ্টি হৈছে বঢ়িয়া টেষ্টি হ'ব হৈ গ'ল গাহৰি বনাই আমি এতিয়া খাম মজা টেষ্ট হৈছে বঢ়িয়া টেষ্ট ইটা কি কি কামত লাগে আপোনালোকে জানে ইটাৰ কাম দেখিছে কি কামাল কি ধামাল ইটাৰ কামাল কি ধামাল ইটা আৰু আমি খাওঁগৈ আপোনালোকক বাই বাই জনালোঁ বাই বাই